সুনীল গগৈ বাসগৃহত উপস্থিত আছোঁ আৰু মোৰ সৈতে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ মোৰ সৈতে আছে মই পোনপটীয়াকৈ কথা পাতিব বিচাৰিম তেওঁৰ সৈতে আৰু যিহেতু লখিমপুৰত লখিমপুৰ জিলাৰ আৰক্ষী অধীক্ষকে সংবাদমেল দিয়াৰ পিছত পুষ্পা গগৈৰ প্ৰতিক্ৰিয়া মই জানিব বিচাৰিম যে লখিমপুৰ জিলাৰ আৰক্ষী অধীক্ষকগৰাকীয়ে প্ৰেছ মিটত কৈছে আপুনি নিশ্চয় গম পাইছে যে সেইটো মৃতদেহটো সুনীল গগৈ নহয় বুলি কৈছে জাহাংগীৰ মৃতদেহ বুলি কোৱা হৈছে আৰু যদি জাহাংগীৰ মৃতদেহ হয় তেন্তে সুনীল গগৈ ক'ত আছে এই মুহূৰ্তত সেইটোৱে লাগে মোক যদি জাহাংগীৰৰ মৃতদেহ বুলি তেওঁলোকে গম পালে আৰু সকলোৱে জানিলে এতিয়া সুনীল গগৈ ক'ত আছে সুনীল গগৈ মোক উলিয়াই দিব লাগে আৰু কোৱা হৈছে যে একচল্লিছ লাখ লাখ টকাৰ জীৱন বীমা কৰা হৈছিলে কেইদিনমান পূৰ্বে আৰু কাৰ ওচৰত কৰা হৈছিলে আপুনি কিবা জানে নেকি এটা এল আই চি কৰা হৈছিলে তেওঁলোকৰ এজনে আৰু এইচ ডি এফ চিটো বেংকত কৰিছে ক'ত কৰিছে সেইটো কথা মই নাজানো যাৰ ওচৰত এল আই চি পলিচি কৰা হৈছিলে বীমা পলিচি আৰু এটা কথা কোৱা হৈছে যে আজি আপোনালোকৰ বিৰুদ্ধে লখিমপুৰ জিলাৰ আৰক্ষী অধীক্ষকে নিজাববীয়াকৈ গোচৰ পঞ্জীয়ন কৰিছে আৰু আপোনালোকৰ হ'ব মই তাত একো আপত্তি নহয় দুখী মোক শাস্তি দিয়ক আৰু যদি মোক দুখ কৰা নাই মই ভয় কৰিবলগীয়া কি আছে মই সেইটো কাৰণে ভয় কৰা নাই আৰু তেওঁলোকেও ইমান এটা ডাঙৰ খেল খেলিছে সেইটো মই ভাবিব নোৱাৰো কাৰণ এইটো এটা সম্পূৰ্ণ গেম হৈ পৰিছে চিনেমাৰ দৰে সেইটো কাৰণে মোক বিশেষ একো নালাগে দোষীজন উলিয়াই দিয়ক যদি সুনীল গগৈয়ে দুখী হয় দুখী উলিয়াই দিয়ক মোৰ সেইটোৱেই লাগে আৰু মৃতদেহটো যিহেতু জাহাংগীৰৰ বুলি ফৰেঞ্চিক প্ৰতিবেদনত প্ৰকাশ পাইছে আৰু তাৰ পাছত সুনীল গগৈ মৃতদেহটো বা সুনীল গগৈ জীৱিত অৱস্থাত আছে নে মৃত অৱস্থাত আছে আপোনাৰ সেইটো সন্ধান নিশ্চয় আপুনি বিচাৰিব হয় সেইটো মোক সেইটো কাৰণেই লাগে তেওঁ মুঠতে জীৱিতই হওক মৃতই হওক মোক আৰম্ভ হৈছিলে জাহাংগী আৰু জাহাংগীৰ ভাতৃ একেলগে আছিল নে এই কামটো কৰোতে সিহঁতি একে ভায়েক কেইদিনমানৰ পিছত আহিছে নেকি কিমান দিনৰ পিছত সেইটো মই নাজানো কেম্পতে থাকে সিহঁতি কিন্তু জাহাংগীৰ প্ৰথম পৰাই আছে জাহংগী আপোনালোকৰ ঘৰলৈ আহিছে নে আপুনি দেখিছে নে আহিছে আহিছে আমাৰ ঘৰত আছেও সিহঁতি দুমাহ আঢ়ৈ মাহমান আমাৰ ঘৰত থাকিও কাম কৰিছে সেইহঁতে আমাৰ সিহঁতৰ লগত কোনো শত্ৰুতাও নাই কেনেকুৱা স্বভাৱ আছিলে জাহাংগীৰ জাহাংগীৰ স্বভাৱটোতো বেলেগ আমি একো বেয়া পোৱা নাই সিহঁতক সিহঁতে আমাক একো বেয়া পোৱা নাই আৰু আমিও সিহঁতক একো বেয়া পোৱা নাই সেইটো কাৰণে যদি কব্য়াৰী সুনীল গগৈ তেওঁলোকে নিশ্চয় জানে

আৰু যেতিয়া জাহাংগীৰ আপোনালোকৰ ইয়ালৈ আহিছিলে জল জীৱন মিছনৰ কাম একেলগে আৰম্ভ কৰিছিলে সুনীল গগৈৰ সৈতে তেতিয়া তাৰপিছত সুনীল গগৈ সৈতে একেলগে তেওঁ ঘূৰা ফুৰা কৰিছিল নে তেওঁ কেম্পতে আছিলে কেম্পতে থাকে ক'ৰবাত কিবা প্ৰয়োজন হ'লে তেতিয়া ঘৰলৈ আহিবলগীয়া হ'লে কেতিয়াবা তেওঁ লৈ আহে হয় অহা যোৱা আমি একেলগতে ভাত পানী চব খোৱা বোৱা আমি একেলগতে ইয়ালৈ আহিলে কৰোঁ আমি সিহঁতক বেলেগ বুলি একো নাভাবোঁ কিন্তু সিহঁতৰ লগত আমাৰ একো শত্ৰুতা নাই একো শত্ৰাই এতিয়া কৈছে কিবা টকাৰ তেওঁ যদি আমি এক্সিডেণ্ট কৰিও মৰিব পাৰিলেহেঁতেন কিন্তু সেই টকাখিনি পাবলৈ লোকক এটা মাৰি আমাক ঘৰখনত ইমান শাস্তি দি থৈ যাব নেকি যদি টকাখিনিৰ কাৰণেই মাৰিছে এইটো এটা সম্পূৰ্ণ মিছা কথা মই সেইটো কেতিয়াও মানি ল'ব নোৱাৰো আজি যিহেতু আপোনালোকৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন কৰা হ'ব

হয় <laughs> জাহিৰ জাহাংগীৰ আগদিনাখনৰ পৰা পৰিয়ালে মানে ভায়েকে ইয়াত থাকেই নহয় কেম্পতে থাকে সিয়ে আমাৰ ঘৰত আহিহে আলোচনা কৰিছোঁ সি তাৰ বেলেগ বুটিবোৰৰ বোৱাৰী এজনীৰ লগত খেলি মেলি আছিলে আমি সেইটো কাৰণে তাইক হয়তো নিবৰ কাৰণে কিজানি ৰুম চুম ল'বৰ কাৰণে সি এইখিনি লুকাই মেলি আছে নেকি এনেকৈ ভাবিছিলোঁ আৰুতো সি লুকাই থকাৰ পিছত যেতিয়া ত্ৰিছ তাৰিখৰ দিনা মোবাইল চুইচ অফ হৈছে সেইদিনাখনে একত্ৰিছ তাৰিখৰ দিনাখনে ভায়েকলৈ আকৌ ফোন কৰি আধাৰ কাৰ্ড পান কাৰ্ড বিচাৰিছে আৰু সি ভালে আছো বুলি কৈছে ক'ত আছে সেইটো ভায়েকক জনোৱা নাই আৰু তাৰপিছত এক তাৰিখৰ দিনাখনেই এইটো হৈছে আৰু সেইখিনাত মোৰ আৰু সেইবোৰ সি ওলাইছে নাই সেইটোতো মোৰ ধৈৰ্য নাই ইমান গম নাপাওঁ নিৰুদ্দেশ হৈছে জাহাংগীৰ আৰু এক তাৰিখৰ দিনা আপোনালোকৰ ঘটনাটো হৈছে হয় এক তাৰিখৰ দিনাখনেই হৈছে